हेलो फ्रेंड्स, आशा करूँ সকলোৱে ভালে আছে। বন্ধু বান্ধৱ সকল, আপুনি তো গমে পায় কি কিছুমান এক্সাম অনলাইনত লবৰ কাৰণে কৈ দিছে। এতিয়ালৈকে যিবিলাক গুৱাহাটী ইউনিভাৰ্চিটি আছে, এইবিলাক যিবিলাক আছে আণ্ডাৰ গ্ৰেজুৱেশ্যন আছে, এইবিলাক এক্সাম বা পি জি এক্সাম যিবিলাক আছে, সেইবিলাক এক্সাম কি কৰিছে, অনলাইনত দিব কৈছে। আৰু অনলাইনত কোনটো ছিষ্টেমত দিব কৈছে, কি অপেন বুক ছিষ্টেম। অপেন বুক মানে কিতাপবোৰ চাই চাই আপুনি এক্সামটো দিব পাৰিব। এইটো আপুনি ঘৰত বহিয়ে দিব পাৰিব, এইটোলৈ কোনো প্ৰব্লেম নাই। কিন্তু এইটোলৈ বহুতে উৎসাহিত হৈ আছে কি এইটো এক্সাম অপেন সোর্স, মানে অপেন বুক মানে কি কৈছে, সিহঁতে কিতাপ চাই চাই দিব পাৰিম এক্সামটো। তেনেহ'লে আমি পঢ়াৰ কি দরকার আছে, সিহঁতে পঢ়া শুনা বাদ দি ঘৰতে বহি আছে। এতিয়া চাওক, এইটো ইমান সহজ নহয়, সিহঁতে ইমানো বুৰ্বক নহয় কি আপোনাক এক্সামটো ঘৰত বহিয়ে দিব। আৰু ইয়াৰ পিছতো আপুনি কিতাপৰ পৰা যিবিলাক কিতাপত দিয়া আছে সেইবিলাকে আপোনাক কৰিব দিব এক্সামত। এনেকুৱা কোনো কথা নাই, অপেন বুক দিছে, কিন্তু আপোনাৰ ইয়াতে এটা কণ্ডিশ্যন আছে কি সিহঁতে এনেকুৱা দিব যে আপুনিও যাতে মূৰটো অলপ খটুৱায়। আপুনি মূৰ একো নখটুৱাকৈ আপুনি এক্সামটো দিব, ইমানো সহজ নিদিয়ে। এইটো আপুনি মনত ৰাখিব। আপোনাৰ লগত ডিছকাছ কৰিম এতিয়া কি অপেন বুক ছিষ্টেমত তেনেহ'লে এক্সামটো কেনেকৈ হ'ব, গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক। অ'কে, চাওক, অপেন বুক ছিষ্টেমত এক্সামটো যিটো হ'ব, এইটো ছিষ্টেমত আপুনি এক্সামত আপোনাৰ বুকত যিখিনি দিয়া আছে সেইখিনি নলেজটো আপোনাৰ জানিবই লাগিব। সেইখিনি নলেজৰ পৰাই আপোনাৰ এক্সামটো হ'ব। কিন্তু আপোনাৰ এক্সামটো কেনেকুৱা হ'ব, যিবিলাক কুৱেশ্যন দিয়া থাকিব সেইখিনি কুৱেশ্যন আপুনি বুকত, যিখিনি আপোনাৰ বুকত দিয়া আছে কুৱেশ্যনটো বুকৰ লগত নিমিলিব পাৰে। এইটো এটা দুটা মিলিব, কিন্তু বাকীখিনি যিখিনি আছে গোটেইখিনি আপোনাৰ কনচেপ্টৰ ওপৰত হ'ব। কিয়নো আপুনি চাওক, আপোনাৰতো ক্লাছখিনি হৈ গৈছে ইতিমধ্যে, যিখিনিয়ে নহওক কিয় আধা হৈছে বা আধাতকৈ বেছি হৈছে, এক্সামটো এক্সামৰ কাৰণে আপোনাৰ প্ৰিপেয়াৰ অলপ হ'লেও আপুনি হৈছে। সেইখিনি সেইকাৰণে আপুনি যিখিনি এক্সামটো দিব, এক্সামৰ কাৰণে আপোনাৰ কুৱেশ্যনৰ যিখিনি নলেজ আছে কি এইটো কুৱেশ্যন কেনেকৈ ছল্ভ কৰিব লাগিব, এইটো কোনটো ছিষ্টেমত যাব, কোনটো প্ৰচেছত যাব, সেইটো আপুনি জানিব লাগিব। সেইটো যদি আপুনি নাজানে, চাওক, আপুনি কি ভাবি আছে কি মই কিতাপ চাই চাই এক্সাম দিব দিছে আৰু আপুনি ঘৰত বিন্দাছ আছে কি মই টেনশ্যন নাই কিতাপ চাই চাই লিখি দিম, এনেকুৱা ছিষ্টেম নহয়। আপোনাৰ কনচেপ্ট ক্লিয়াৰ থাকিলেহে আপুনি বিচাৰি পাব কি এইটো ছিষ্টেমৰ মেথছবিলাক ক'ত আছে, মেথছ নহওক বেলেগ কুৱেশ্যনে থাকক, সেইবিলাক কুৱেশ্যন ক'ত আছে বা সেইটোৰ প্ৰচেছ কি আছে, তেতিয়াহে আপুনি গম পাব কি সেইটো কেনেকৈ কৰিব লাগিব। এইটো ডাইৰেক্টলি আপোনাক কিতাপৰ পৰা কুৱেশ্যনবোৰ উঠাই নিদিয়ে, সিহঁতে ইমানো বুৰ্বক নহয় কি আপোনাৰ ডিমাগ নখটা কৰি আপুনি এক্সাম দিব পাৰিব। আপুনি সেইটো চাব লাগিব, মেইন কনচেপ্টটো চাব লাগিব কি কনচেপ্ট কি আছে, সেইটোৰ ওপৰতহে সেনেকুৱা টাইপৰ দিব। চাওক, যিবিলাক কুৱেশ্যন আপুনি তাতে প্ৰেক্টিচ কৰিব তেনেকুৱা টাইপৰহে আপোনাক কুৱেশ্যনবিলাক দিব। সেইকাৰণে আপুনি আগতে এই কনচেপ্টবিলাক ক্লিয়াৰ কৰি ৰাখক, যিখিনি পঢ়াইছে আগতে সেইখিনি আপুনি ঘৰত বহি বহি সেইবিলাক আপুনি চাই থাকক, সেইবিলাক প্ৰেক্টিচ কৰক, যাতে অতি কম সময়ত, টাইমটো ফিক্স থাকিব আপোনাৰ 3 ঘণ্টা হ'লে 3 ঘণ্টাই থাকিব। এই 3 ঘণ্টাৰ ভিতৰত আপুনি যদি আপোনাৰ কনচেপ্টটো যদি ক্লিয়াৰ নাথাকে তেনেহ'লে আপুনি কি কৰিব, চাওক, আপুনি বিচাৰি থাকিব কি এইটো মেথছটো ইয়াতে দেখা পাইছিলোঁ কিন্তু কেনেকৈ কৰে সেইটো নাজানো। এইটো প্ৰচেছ যদি নাথাকে আপোনাৰ 3 ঘণ্টা কেনেকৈ ওলাই যাব আপুনি নিজে গম নাপাব। আপুনিতো ভাবি আছে কি কিতাপ চাই চাই এক্সাম দিব দিছে, কিতাপ চাই চাই দি দিম, তেনেকুৱা কোনো কথা নাই। সেইকাৰণে চাই আছোঁ বহুতে ঘূৰি ফুৰি আছে, এক্সামৰ কথা সুধিলেই কৈ আছে কি কিতাপ চাই চাই এক্সামটো দি দিম ঘৰত বহি আৰু কি টেনশ্যন। সেইকাৰণে আপোনালোকক এটা কথা এইটো জনাবলৈ মই বাধ্য হ'লোঁ কি আপোনালোকক এইটো জনাটো উচিত মোৰ, কিয়নো চাওক বহুতে যেনে যিহঁতে এইবিলাক ঘূৰি আছে অপেন বুক ছিষ্টেমত যাই পেলাইও সিহঁতে ফেইল কৰিব পাৰে ঘৰত বহি। ঘৰত বহি আছে বিন্দাছ কৰি পঢ়া শুনা বাদ দি বহি আছে, কিন্তু কিতাপ চাই চাই লিখিব দিব এক্সামত সেইটোও নোৱাৰিব। চাওক, তেনেহ'লে কিমান দুৰ্ভাগ্যৰ কথা এইটো আপুনি চাব পাৰিছে। এইটো ছিষ্টেম হৈ আছে বৰ্তমান, লকডাউন দিছে বুলি আপোনাক একেবাৰে যে এইটো হয়, যিবিলাকক প্ৰম'ট কৰি দিছে এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ এক্সামবিলাক প্ৰম'ট কৰি দিছে ডাইৰেক্ট আপোনাৰ এক্সাম চিক্সাম দিব নালাগে, সিহঁতৰ কথা বেলেগ, সিহঁতৰ কথা বাদ দিয়ক। কিন্তু যিবিলাক অপেন বুক ছিষ্টেমত দিছে সেইটোৰ কাৰণেও আপোনাক এইটো পঢ়াটো জৰুৰী হয়। নপঢ়িলে আপুনি একো বিচাৰি নাপাব, 3 ঘণ্টা টাইম দিছে নহয়, 3 ঘণ্টা টাইমৰ ভিতৰত কেতিয়া ওলাই যাব, আপুনি কুৱেশ্যনটো কেনেকৈ কৰিব, তেতিয়াতো এক্সামৰ যেতিয়া এক্সাম ষ্টাৰ্ট হৈ যাব তেতিয়াতো আৰু আপুনি ভাবিবলৈ সময় নাপাব কি আপুনি আগতে প্ৰচেছটো চাই ল'ব কি কেনেকুৱা প্ৰচেছত কৰিছে, তাৰপিছতহে আপুনি এইটো কৰিব। এনেকুৱা কৰাতে কৰাতে আপুনি 2-3টা মেথছ কৰাতে বা কুৱেশ্যন ছল্ভ কৰাতে আপোনাৰ টাইমটো শেষ হৈ যাব। সেইকাৰণে আপুনি ঘৰত আছে যদি ঘৰতে বহি বহি আপুনি এইটো প্ৰেক্টিছবোৰ কৰি থাকক, চাওক কেনেকুৱা প্ৰচেছত আছে। গতিকে এইটো আপোনাক এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিল। গতিকে ভিডিঅ'টো যদি ভাল পাই থাকে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, আৰু ইয়াৰ লগতে আপুনি যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক, যাতে এনেকুৱা আপডেটবোৰ আপুনি
সকলোতকৈ আগত এইটো চেনেলত বিচাৰি পায়। গতিকে ব্লগ আজিৰ কাৰণে এইখিনি। থেংক ইউ।